হেল্ল' গাইজ, মই আজি যাব ওলাইছো জাগীৰোড পাৰ্কত, নিজৰা পাৰ্কত। তাৰ আগতে নমস্কাৰ মোৰ বিয়াম হিলছ ব্লকলৈ। মই আজি জাগীৰোড নিজৰা পাৰ্ক কিয় ইমান বিখ্যাত মই আপোনালোকক জনাম। আপোনালোকে চাই থাকিব ভিডিঅ'টো, ভাল লাগিলে শ্বেয়াৰ কৰি দিব ব্লক। Since I fell in love. This is Zagrud College. Welcome to Nijora Par. I'm in Pike. Nijora Par. So sorry, Khan. Ticket like so sorry, Khan. Oh, Pike. Ticket. It's a me jump. Ball, ball. What ball? Welcome to Nijora Park. Oh, the sock. I'm a boss. Oh, Nijora Park. I'm going to go to the house. I'm going to go to the Pani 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 বান্দৰ উঠি গৈ আছে। এইটো এটা বান্দৰ, এইটো কেমেৰামেন চাওক। কাছ পুৰি আছে, কোনে উঠাব লাগিব? কাছৰ নাক চাওক। দেখিছো আপোনালোকে কি চিনি পায়, নিশ্চয় নামটো ক'ব নালাগে। আমি এতিয়া গৈ আছো ওপৰলে। সুন্দৰ লোকেশ্যন এইটো, চা ফুৰক জীয়েবৰ লগত ব্যস্ত। মজা লোকেশ্যন। বল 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 গাছ বল। আমাৰ আৰ্মি বয় দেখিছ, চুপাৰমেন, এইটো চুপাৰমেন। ৰহ যাব পাৰা না, ৰহ গৈ আছো। এইটো চা খুৰ্ণেৰা জীয়েপ নাই, ইয়াকে পুৰা মাৰি আছে। তামোল খাইছিলে, দাঁত মজা নাই চাওক। এতিয়া ফাইনেলি দেখাই হৈ গ'ল। এতিয়া যদি ভিডিঅ'টো ভাল লাগে, লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই, নেক্সট ভিডিঅ'ত লগ পাম।